অসমৰ শিক্ষামন্ত্রী ডাঙৰিয়া আপুনি নিজকে দোষ দাখিব খুজিলে নহব। আপুনি যে এজন ব্যর্থ শিক্ষামন্ত্রী এই কথাটো সময়ে সময়ে প্রমাণিত হৈ আহিছে। এডুকেশন মিনিষ্টাৰ ইজ ফেইল টু পারফর্ম হিজ ডিউটি। আৰু আপোনাৰ যদি হত সাহস আছে সেবাৰ কন্ট্রোলার গৰাকীক আপুনি আপুনি বরখাস্ত কৰি দেখাওক। সেবাৰ কন্ট্রোলার গৰাকী ইয়াৰ কাৰণে সম্পূৰ্ণভাৱে জগৰীয়া, কাৰণ ছাত্ৰ ছাত্ৰীৰ মানে ভৱিষ্যতক লৈ হেতালি নেখেলিব শিক্ষামন্ত্রী ডাঙৰিয়া। আজি কিমান লাখ লাখ ছাত্ৰ ছাত্ৰী মানে প্ৰিপাৰেশ্যন লৈছিল যে আজি সায়েন্স পৰীক্ষা, ৰাতিপুৱা উঠি তেখেতসকলে পৰীক্ষাত বহিব। চাওক, আজি বিজ্ঞানৰ প্ৰশ্নকাকত ফাদিল হোৱা বুলি আমি ইতিমধ্যে ছ'চিয়েল মিডিয়াত গম পালোঁ, আৰু শিক্ষামন্ত্রী ডাঙৰিয়া ইতিমধ্যে এটা সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে যে এইটো সেৱাৰ দোষ নহয়। আমি ক'ব খুজিছোঁ যে সেৱাৰ এই নিকৃষ্ট কৰ্মকাণ্ড, প্ৰশ্নকাকত ফাদিল হোৱা যিটো নিকৃষ্ট কৰ্মকাণ্ড, এই কৰ্মকাণ্ডটো আজি নতুন নহয়। পূৰ্বৰে পৰা বছৰে বছৰে আমি এই প্ৰশ্নকাকত ফাদিল এই বস্তুবোৰ আমি পৰিলক্ষিত কৰি আহিছোঁ। অসমৰ শিক্ষামন্ত্রী ডাঙৰিয়া আপুনি নিজকে দোষ দাখিব খুজিলে নহব। আপুনি যে এজন ব্যর্থ শিক্ষামন্ত্রী এই কথাটো সময়ে সময়ে প্রমাণিত হৈ আহিছে। এডুকেশন মিনিষ্টাৰ ইজ ফেইল টু পারফর্ম হিজ ডিউটি। আৰু আপোনাৰ যদি হত সাহস আছে সেবাৰ কন্ট্রোলার গৰাকীক আপুনি আপুনি বরখাস্ত কৰি দেখাওক। সেবাৰ কন্ট্রোলার গৰাকী ইয়াৰ কাৰণে সম্পূৰ্ণভাৱে জগৰীয়া, কাৰণ ছাত্ৰ ছাত্ৰীৰ মানে ভৱিষ্যতক লৈ হেতালি নেখেলিব শিক্ষামন্ত্রী ডাঙৰিয়া। আজি কিমান লাখ লাখ ছাত্ৰ ছাত্ৰী মানে প্ৰিপাৰেশ্যন লৈছিল যে আজি সায়েন্স পৰীক্ষা, ৰাতিপুৱা উঠি তেখেতসকলে পৰীক্ষাত বহিব। অসমৰ শিক্ষামন্ত্রী ডাঙৰিয়া আপুনি নিজকে দোষ দাখিব খুজিলে নহব। আপুনি যে এজন ব্যর্থ শিক্ষামন্ত্রী এই কথাটো সময়ে সময়ে প্রমাণিত হৈ আহিছে। এডুকেশন মিনিষ্টাৰ ইজ ফেইল টু পারফর্ম হিজ ডিউটি। আৰু আপোনাৰ যদি হত সাহস আছে সেবাৰ কন্ট্রোলার গৰাকীক আপুনি আপুনি বরখাস্ত কৰি দেখাওক। সেবাৰ কন্ট্রোলার গৰাকী ইয়াৰ কাৰণে সম্পূৰ্ণভাৱে জগৰীয়া, কাৰণ ছাত্ৰ ছাত্ৰীৰ মানে ভৱিষ্যতক লৈ হেতালি নেখেলিব শিক্ষামন্ত্রী ডাঙৰিয়া। আজি কিমান লাখ লাখ ছাত্ৰ ছাত্ৰী মানে প্ৰিপাৰেশ্যন লৈছিল যে আজি সায়েন্স পৰীক্ষা, ৰাতিপুৱা উঠি তেখেতসকলে পৰীক্ষাত বহিব। চাওক, আজি বিজ্ঞানৰ প্ৰশ্নকাকত ফাদিল হোৱা বুলি আমি ইতিমধ্যে ছ'চিয়েল মিডিয়াত গম পালোঁ, আৰু শিক্ষামন্ত্রী ডাঙৰিয়া ইতিমধ্যে এটা সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে যে এইটো সেৱাৰ দোষ নহয়। আমি ক'ব খুজিছোঁ যে সেবাৰ এই নিকৃষ্ট কৰ্মকাণ্ড, প্ৰশ্নকাকত ফাদিল হোৱা যিটো নিকৃষ্ট কৰ্মকাণ্ড, এই কৰ্মকাণ্ডটো আজি নতুন নহয়। পূৰ্বৰে পৰা বছৰে বছৰে আমি এই প্ৰশ্নকাকত ফাদিল এই বস্তুবোৰ আমি পৰিলক্ষিত কৰি আহিছোঁ। অসমৰ শিক্ষামন্ত্রী ডাঙৰিয়া আপুনি নিজকে দোষ দাখিব খুজিলে নহব। আপুনি যে এজন ব্যর্থ শিক্ষামন্ত্রী এই কথাটো সময়ে সময়ে প্রমাণিত হৈ আহিছে। এডুকেশন মিনিষ্টাৰ ইজ ফেইল টু পারফর্ম হিজ ডিউটি। আৰু আপোনাৰ যদি হত সাহস আছে সেবাৰ কন্ট্রোলার গৰাকীক আপুনি আপুনি বরখাস্ত কৰি দেখাওক। সেবাৰ কন্ট্রোলার গৰাকী ইয়াৰ কাৰণে সম্পূৰ্ণভাৱে জগৰীয়া, কাৰণ ছাত্ৰ ছাত্ৰীৰ মানে ভৱিষ্যতক লৈ হেতালি নেখেলিব শিক্ষামন্ত্রী ডাঙৰিয়া। আজি কিমান লাখ লাখ ছাত্ৰ ছাত্ৰী মানে প্ৰিপাৰেশ্যন লৈছিল যে আজি সায়েন্স পৰীক্ষা, ৰাতিপুৱা উঠি তেখেতসকলে পৰীক্ষাত বহিব।